পথ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ প্ৰবঞ্চনাৰ বলি 279 জন উপ ঠিকাদাৰ উত্তৰ অসমত 4 লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ দায়িত্ব লৈ নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত কাম সম্পূৰ্ণ কৰিব নোৱাৰা নিৰ্মাণকাৰী সংস্থা টিকে ইঞ্জিনিয়াৰিং এণ্ড কনচৰ্টিয়ামৰ প্ৰবঞ্চনা বিগত 2017-18 চনৰ পৰা নিৰ্মাণ সামগ্ৰী যোগানৰ বাবদ উপ ঠিকাদাৰসকলক আদায় দিয়া নাই প্ৰাপ্য ধন সামগ্ৰী যোগানৰ বাবদ আদায় দিবলৈ আছে 30 কোটি টকা গহপুৰৰ পৰা তেজপুৰলৈ ঘাইপথ নিৰ্মাণৰ কামত সংস্থাটোৰ হকে বিভিন্ন সামগ্ৰী যোগান ধৰিছিল এইসকল ঠিকাদাৰে বাৰে বাৰে আবেদন নিবেদন জনোৱা সত্ত্বেও প্ৰাপ্য ধন আদায় দিয়া নাই টিকে ইঞ্জিনিয়াৰিঙে কামৰ বাবে ঋণ লৈ সৰ্বস্বান্ত ঠিকাদাৰে মাটি বিক্ৰী কৰি ধাৰ মাৰিছে 17 চনৰ পৰা আমি যিসকল 279 ভুক্তভোগী হৈ আছো টিকেটসকলে কিছুমানে আমি এতিয়া কাৰোবাৰ পৰা লোন লৈছো ধাৰলে লৈছো সেই ধাৰ মাৰিব নোৱাৰি লোন মাৰিব নোৱাৰি আমি অতি কম দামত নিজৰ মাটি বিক্ৰী কৰিব লগা হৈছে 279 জন সাব কন্ট্ৰাক্টৰৰ সমস্যাৰ প্ৰতি কোনো ধৰণৰ গুৰুত্ব দিয়া নাই কোম্পানীটোৰ পৰিচালন সঞ্চালকে ধনৰ অভাৱত চিকিৎসা কৰিব নোৱাৰি অকাল মৃত্যুক সাৱটি লৈছে 3 জনকৈ ঠিকাদাৰে বৃহস্পতিবাৰে উপ ঠিকাদাৰসকলে বিশ্বনাথ জিলাৰ উপায়ুক্তক সাক্ষাৎ কৰি এই সন্দৰ্ভত প্ৰদান কৰে এখন স্মাৰক পত্ৰ 17 চনৰ পৰা আমি ল'ৰাসকলে পইচা পোৱা নাই আৰু বহুত ল'ৰাই বহুত আমাৰ ৰাইজে বহুত পইচা যিখিনি 2-3জন ল'ৰা মৰি গৈছে আমাৰ এজন ঠিকাদাৰৰ মিছেছ কেঞ্চাৰ ৰোগত মৃত্যু হৈছিল 2 পইচা বিচাৰিছিল তেওঁলোকে তেতিয়াও 1 পইচা দি সহায় নকৰিলে ফ'ৰলেন পথ নিৰ্মাণৰ সামগ্ৰী যোগানৰ কোটি কোটি টকাৰ অনাদায় ধন আদায়ৰ ক্ষেত্ৰত বিশ্বনাথৰ উপায়ুক্তগৰাকীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে তাৰ ওপৰতে নিৰ্ভৰ কৰিব এইসকল ঠিকাদাৰৰ ভৱিষ্যত ভিডিঅ' জাৰ্নেলিষ্ট ইকুমণি সহযোগত বিশ্বনাথৰ পৰা জক্তৰ সিং ৰিপোৰ্ট প্ৰাগ নিউজ